আরে ভাই, জায়গাটা মজা, ভিডিও করব। ওই ওই কি হল ব্রিং দি অ্যাকশন হেল্ল' তো গাইজ, ভিডিঅ'টো শেষৰলৈকে চালে তো কেনেকুৱা লাগিলে ক'ব আৰু দেই। লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব ভালকে, হয় নাই? তো ঘণ্টি বজাই দিবা, ঘণ্টিটো বজাই দিবা দেই, একদম মজাকে, আৰু শ্বেয়াৰটো কৰিবা শেষৰলৈকে চোৱাৰ কাৰণে। থেংক ইউ দেই, লাইক দিবা।